মই দ্ৰৌপদী। প্ৰিয়তম পাৰ্থ মোৰ, আছানে ভালে তুমি? মই পাঞ্চালী, পাঞ্চাল ৰজাৰ দুহিতা। নিজৰ পৰিচয়েৰে কৃষ্ণা অথবা যজ্ঞকুণ্ডৰ পৰা জন্মা যজ্ঞখিনি। প্ৰিয়তম পাৰ্থ মোৰ জন্মই কেৱল তোমাৰ বাবে। কিন্তু মোক কিয় কৰিলা খণ্ড খণ্ড? কিয় তুলি দিলা মোক তোমাৰ জ্যেষ্ঠ কিম্বা কনিষ্ঠৰ হাতত? এবাৰো নুসুধিলা, এবাৰো নুবুজিলা মোৰ মনৰ বেদনা। কেৱল ৰাজনৈতিক অভিসন্ধিৰ বলি কৰিলা মোক। তোমালোকে ভাবিছিলা চাগৈ মোৰ জৰিয়তে তোমালোকে ৰাখিবা পঞ্চভাতৃৰ ঐক্য। তোমালোক জয়ী হলা পাৰ্থ, আৰু মই ধূপৰ দৰে জ্বলি জ্বলি তোমালোকৰ একতাৰ সেতু বান্ধি ৰাখিলোঁ। সেই পাৰ্থ, আছেনে বাৰু কোনো এই মহাভাৰতত যিগৰাকী নাৰীয়ে নিজৰ কথা নাভাবি পঞ্চ স্বামীৰ সতে কটাই দুৰ্বিষহ জীৱন? কাৰ বুকুত মূৰ থৈ মই গাম প্ৰেমৰ গীত? কোনে দিব মোক সেই প্ৰেম, যি প্ৰেম মই কাহানিও বিচৰা নাছিলোঁ পঞ্চ স্বামীৰ পৰা? সেই পাৰ্থ, সকলো থাকিও যে মই কেৱল তোমাৰেই প্ৰেম পূজাৰিণী, কেৱল তোমাৰেই প্ৰেম পূজাৰিণী। মই যে তোমাৰ দ্ৰৌপদী।